পাই সুখী হৈছোঁ যে আমাৰ শোণিতপুৰ জিলাৰ বিশ্বন্দ্ৰ পৰিষদ বজৰং দলৰ ৰঙাপাৰা প্ৰখণ্ডৰ বৰজুলি খণ্ডৰ উদ্যোগত আমাৰ বৰজুলি চাহ বাগিচাৰ 16 নং আপোনাৰ লাইনৰ অবেধৰৰ যি পৰিয়াল, সেই পৰিয়াল আৰু লগতে আৰু এটা পৰিয়াল, দুটা পৰিয়াল আজি আমাৰ সনাতন ধৰ্মৰ নীতি নিয়ম মানি আজি আমাৰ পৰিয়ালত যোগদান দিছে। ইয়াত বহুদিন আগৰ পৰা চলি আছিলে, তেখেতসকলে আহিব বিচাৰিছিলে কিন্তু আমি তেনে সুযোগ পোৱা নাছিলোঁ। আৰু সঁচাকৈ আমি আনন্দিত হৈছোঁ যে ইয়াৰ আমাৰ পৰিয়ালৰ সদস্য কিবা কাৰণত মনৰ মিল নোহোৱাৰ কাৰণে আমাৰ পৰিয়ালৰ পৰা আঁতৰি গৈছিল, আকৌ আমাৰ মনৰ মিল হোৱাৰ কাৰণে আমাৰ পৰিয়াল আহিছে, আমি আঁকোৱালি লৈছোঁ। আৰু বহুতো তেনেকুৱা আছে, আমাৰ সদস্য আছে আমাৰ পৰিয়ালৰ পৰা আঁতৰি গৈছে, তেখেতসকলেও আহিব খুজিছে, আমি অতি সোনকালে তেখেতসকলক আঁকোৱালি ল'ম। আৰু এয়া অকল আমাৰ বৰজুলিতে নহয়, তেনেকুৱা বহুত চাহ বাগিচা আছে, বহুত পৰিয়াল আহিব খুজি আছে, আপোনালোকে আগন্তুক দিনত আৰু তেনেকুৱা দেখা পাব। আৰু আমি সকলোকে অনুৰোধ জনাইছোঁ যিসকলে আহিব খুজিছে, আহক আমি ধুনীয়াভাৱে আমাৰ সনাতন ধৰ্মৰ নীতি নিয়মেৰে আমি আঁকোৱালি ল'ম। মই আগতে দেউতা আগত খ্ৰীষ্টান আছিলে, তো আমিও আছিলোঁ। এতিয়া হিন্দু ধৰ্মত মোৰ ভাল লাগে, ভাল লাগে লাইনত চবেই মানুহ হিন্দু বেছি আছোঁ, তো হিন্দুৰ আন খ্ৰীষ্টান মানুহ কম আছে, তো মই ভাবিলোঁ যে মই হিন্দুত আহিম বুলি ভাবিলোঁ, তো ইহঁতক কৈছোঁ আৰু হিন্দুত আজি আহিলোঁ সেইটোৱে ভাবিছোঁ।